গাইজ আমি ফাইনালি আহি পাই গলোহি গড়মূর ইয়াতে আমার লগর দল উঠিছে আমার মিনময় এইজন আমার নাম পাতি লগত বাহি বজায় মুখখন দেখা আলগা দেখা না উলাই এইজনে মিনময় আপনার যদি বাহি প্রোগ্রামত বাহি বজাব বিচার তেন্তে আমাক কন্টেক্ট করব পাইব খুব বাহি ধুনিয়া বাহি বজায় বারো এটা আইবা আমার সাপনালা পিনিকত গাড়ি দুখন এখন দেখিছে এখন এখন এবার মানে আমার মানুষ বাহি গেছে এখানে দুখন গাড়ি লবলগা হয়েছে এতিয়া ইয়াতে অল্প রখিছো নিয়ম কানুন কৈ দিছে বহু নিয়ম কানুন মানে আমি পিকনিক এক তারিখে তথাপি অনকে পাশে পিকনিকৰ পৰিমাণ প্ৰস্তাৱ পোৱা নাই নাজানো কিমান দূৰ তাত গৈ মানুহ পাওঁগে সকলোকে দেখুৱাই আছো আপোনালোকে ভিডিঅ'টো চাই থাকক গাইজ আমি আহি পেলাই ফাইনেলি চাপানালা পাই গলোহি আচলতে এইবাৰ আমাৰ মানুহ নাই মানুহ একেবাৰে কম নাজানো কিহৰ কাৰণে হয়তো আজি শনিবাৰ অফিচ অফিচ চব খোলা আছে সেইকাৰণে মানুহখিনি অহা নাই হয়তো কালি দেওবাৰ যিহেতু পৰিছে কালি চাগে মানুহ হ'ব তথাপিও মানুহ ইমান নাই আমি সেইফালে ওলাই যোৱাই নাই গাড়ীখন ইয়াতে ৰাখি পেলাই আমি চাহ এটা ইয়াতে খালোঁ এতিয়া আমি বৰ্তমান গাড়ীতে বহি আছোঁ কেইজনমান আৰু আমাৰ এইফালে ইয়াতে মাংস আমাৰ যিহেতু দুবিধ আমাৰ ব্ৰইলাৰ লগতে গাহৰিও আছে এয়া আমাৰ ব্ৰইলাৰ মাংস হৈ আছে ইয়াতে আৰু লগতে আমাৰ ইয়াত গাহৰি আমি সিজাই পেলাই পুৰা ৰেডি খালি বনাব লাগে বাকী আমাৰ ভাত হৈয়ে গ'ল গাইছ আমাৰ ইয়াত মাংস হৈ আছে আমাৰ ইয়াত বিকিয়া মাংস বনাই আছে লাই শাক আৰু গাহৰি এয়া আমাৰ কাৰিকৰ লগতে আমাৰ চাটনি হৈ আছে লাই শাক Thank you.
গাইস আমি খাইও এফালে উলাই আহিলো এতিয়া জুইটো ফালে কিন্তু এটা বাজি গল সাইটা একানে উপরে যাব নিদিলে আজি একদম পুলিশ বিখে আছে তেওঁলোকে আমাক উপরে যাব মানা কইলে বহুত বেয়া লাগিছে আজি মনটো আসলে সাপনা লাহি যদি উপরে উঠাই না আসল মনটো পয় না যায় আসলে আজি আমি আসলে দেরি হয়ে গেল আহুতে সেখানে বনাই মেলি খাওঁতে চাৰিটা বাজিলে সেইকাৰণে ওপৰত যাব নিদিলে আৰু সকলো মানুহ ওপৰৰ পৰা ঘূৰি আহি গ'ল আৰু ইয়াৰ আচলতে যিখন প্ৰথমতে আহোঁতে টিকেট দিয়া তাত চাৰিটালৈকে টাইম লেখা আছে তথাপিও আমাক আজি চাৰে চাৰিটালৈকে সময় দিছে এতিয়া আমি বেছি দেৰি নকৰোঁ চাৰিটাৰ পৰা যিহেতু গ'লেই সেইকাৰণে আমি গাড়ীখনতে ওলাই যাম কি এতিয়া গাড়ী চলি যাম মই এনেকৈ মদ্যপান নকৰোঁ বাৰু আমি ধৰক মদ নোখোৱাকৈ তাৰমানে এনজয় কৰিব পাৰিলোঁ আমাৰ সেইটোৱে আচলতে কথা গাইজ ফাইনেলি আহি ঘৰ পালোহি আপোনালোকে দেখিলে ৰাস্তাত পুলিচে চেক কৰিলে যিহেতু মই মদ নাখাওঁ সেইকাৰণে একো প্ৰব্লেম নহ'ল বিশেষকৈ আপোনালোকে যদি ভাবি আছে পিকনিক যাম বুলি গতিকে আপোনালোকে এটা বস্তু সাৱধান হ'ব যে ড্ৰাইভাৰজনে কোনো কাৰণতে মদ নাখায় অকল ফাইনৰ কাৰণে নহয় নিজৰ সুৰক্ষাৰ কাৰণে আচলতে সেইটো বহুত প্ৰয়োজনীয় তেনে আজি ভিডিঅ'টো এইখিনি শেষ কৰোঁ যদি ভিডিঅ' চাই ভাল লাগিলে ভিডিঅ' লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব চেনেল যে এতিয়াও ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰিব চাৰিটা ঘটা মানে টিপি দিব যাতে মই দিয়া আগন্তুক ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পাই যায় তেনে আজিলৈ আহিছোঁ জয় আহক।